হেল্ল' ছাৰ অঁ ছাৰ বিজি আছে নেকি নাই নাই এনেই চাই আছো কোৱা ছাৰ ৰিচেণ্টলি নিউজত শুনি আছোঁ ছাৰ বি এল এফ ফেক্টৰীৰ কথা এই ভি এল এফ ফেক্টৰীলৈ কি হয় এবাৰ বুজাই ক'ব নেকি বি এল এফ ফেক্টৰী মানে হ'ল ব্ৰড লিভ ফেক্টৰী হয় যোনবিলাক স্মল টি গ্ৰ'ৰ্ছবিলাকৰ পৰা সিহঁতে চাপাত কিনে স্মল টি গ্ৰ'ৱাৰ্ছ মানে ছাৰ ছ বেলেগ বেলেগ ধৰণৰ তোমালোকে গম পোৱা টি গাৰ্ডেনছ থাকে টি গাৰ্ডেন্সবিলাকতো বহুত ডাঙৰ হয় চ' সিহঁতৰ তাৰ পৰা বহুত চাপাত আহে আৰু সেইকাৰণে টি টি গাৰ্ডেনছবিলাকৰ নিজৰ নিজৰ ফেক্টৰীজ থাকে কিন্তু আমি অসমত দেখা পাওঁ কিছুমান চাহ খেতি কৰে চ' সেইখিনি গ্ৰাৰ্ছ খিনিয়ে চাহপাতখিনি ব্ৰডলিভ সেই তেনেকুৱা ধৰণৰ সৰু চাহপাত গ্ৰ কৰা যোনবিলাক হাউচ হোল্ড আছে আমি স্মল টি গ্ৰিএলী আৰু স্মল টি মাজত আছে বুলি শুনিছোঁ এটা স্পেচিফিক ৰেঞ্জ অফ পেষ্টিচাইড আৰু ফাৰ্টিলাইজাৰ দিয়া চাহপাতহে লৈ পেলাই বনাব পাৰে সেই স্মলটি গ্ৰাৰ্ছবিলাকে তাতকে বেছিকে যদি ফাৰ্টিলাইজাৰ বা পেষ্টিচাইড ইউজ কৰে তেতিয়া হয়তো সেই চাহপাতখিনি সিহঁতে কিনিব নিবিচাৰে সেইটো যিহেকে সিহঁতে কিনিব বিচৰা নাই সেইটো কাৰণে ব্ৰড টিলি ফেক্টৰী আৰু স্মলটি গ্ৰাৰ্ছ সিহঁতৰ মাজত এটা বিবাদ চলি আছে এটা পাৰ্টীয়ে কৈ আছে যে হয় আমাৰ চাহপাতখিনি ল'ব লাগে ইটো পাৰ্টীয়ে কৈ আছে তোমালোকে চাহপাতখিনি ভালকে উৎপাদন কৰা তেতিয়া আমি কিনিম আৰু সেইটো কাৰণে আমাৰ আছামৰ টিম ই টি ইণ্ডাষ্ট্ৰীটো অকণমান চাফাৰ কৰি আছে থেংক ইউ ছাৰ